আপোনালোকে গুৱাহাটীত হওক, প্ৰবঞ্চক আৰু এই ৰিচেণ্টলি যি চিলনিছো, মানে আপুনি যদি ডিঙিত চেইন পিন্ধি যায় সেয়া নাইকিয়া হৈ যায়, হাতত মোবাইল লৈ লৈ নাইকিয়া হৈ যায়, গাড়ীত লেপটপ পইচা থ'লে গাড়ী ভাঙি পইচা টকা লৈ যায়, এইবোৰ শুনিছে দেখিছে, মাজে মাজে দুই এটা ঘটনা বন্দুক দেখুৱাই চেইন বা মোবাইল লৈ যোৱাৰ ঘটনাও দেখিছে বা শুনিছে টিভিত। আজি এটা বেলেগ বস্তু ক'ম, বেলেগ ধৰণৰ এটা অভিজ্ঞতা ক'ম, আৰু অভিজ্ঞতা মানে এনেকুৱা নহয় যে এই অশিক্ষিত মানুহ বা একেবাৰে একো নজনা মানুহ। মোৰ সৈতে উদ্ধৱ চন্দ্ৰ হালৈ ডাঙৰীয়া আছে, তেখেত আমাৰ লগতে ফুটবল খেলে আৰু এখন বেংকৰ উচ্চপদস্থ বিষয়া, টকা পইচাৰ হিচাপ জানে, মানুহৰ লগত মানুহৰ টকা তেখেতৰ ওচৰত থাকে, তেখেতে সেই টকাৰ সুদ দিয়ে আৰু মানুহক টকা কেনেকৈ সঞ্চয় কৰিব লাগে সেইখিনি শিকায়। এতিয়া হালৈদাৰ সৈতে এনেকুৱা এটা ঘটনা হ'ল, যিটো হয়তো আপুনি ভাবিব যে হালৈদাৰ এনেকুৱা এটা হৈ যাব লাগেনে, বাকীখিনি হালৈদাৰ পৰা শুনো, হালৈদাৰ কওক কি হ'ল। আচ্ছা, মই সৎসংগ বিহাৰ যিটো আছে মাছখোৱাত, চৰি এইটো ভাঙাগড়, ভাঙাগড়, ভাঙাগড়ৰ ওচৰত সৎসংগ বিহাৰ ওচৰত এজন মানে মোক আপোনাৰ বাবাজী এজন মোৰ ওচৰলৈ আহিলে, আহি পেলাই পইচা বিচাৰিলে, মই 10 টকা এটা দি দিলোঁ। তাৰপিছত মোৰ লগত বন্ধু এজন আছিল, তেওঁৰ পৰাও বিচাৰিলে, তেওঁ তাত পইচা নাছিলে সেই সময়ত খুচুৰা পইচা, তেওঁ তাৰবাবেও মই 20 টকা এটা দিলোঁ, 30 টকা লৈ ল'লে। তাৰপিছত তেওঁ কৰিলে কি যে মোৰ পাৰ্চটো তেওঁ মানে পূজা কৰি দিব, পূজা কৰি দিলে মানে মানে মোৰ বহুত ধন সম্পত্তি মোৰ পাৰ্চত আহিব, তেনেকুৱা এটা ইম্প্ৰেশ্যন দি পেলাই মোৰ পাৰ্চটো যে চালে, চাই পেলাই পাৰ্চটো খুলি দিব দিলে, পাৰ্চটো খুলি নোটবিলাক চালে, চাই পেলাই তাৰ পৰা মোৰ দুখন 500 টকীয়া উলিয়াই ল'লে, লৈ পেলাই তেওঁ নোটখন মেৰিয়াই পেলাই মানে প্ৰেছ কৰি দিলে, প্ৰেছ কৰাৰ লগে লগে কিবা এটা পানী এটা ওলাই গ'ল, ওলাই পেলাই 500 টকীয়া দুখনৰ পৰা পানী ওলাল, পানী ওলাল, পানী ওলাই মোৰ পাৰ্চত পৰি গ'ল। তাৰপিছত মই ক'লো পইচা দুখন দিওঁ, তাৰপিছত তেওঁ মানে আৰু নাই নাই বোলে কৈছে, একদম মানে পূজা টুজা কৰি দিছোঁ একো নাই, এটা মোক লগতে ৰুদ্ৰাক্ষৰ গুটি এটাও দিছিলে, মোৰ মানে বিশ্বাস অকণমান মানে অলপ ভগৱান প্ৰেমী মানুহ, ভগৱানক প্ৰতি বিশ্বাস থাকে, গতিকে মই বিশ্বাস কৰি পেলাই ৰুদ্ৰাক্ষৰ গুটিটো দিয়াৰ পিছত তেওঁ 500 টকা লৈ পেলাই তেওঁ আঁতৰি গুচি গ'ল। এনেকৈ তাৰপিছত মই ভাবিলোঁ কি ক'ম মই এতিয়া ৰাস্তাত আছোঁ, আপোনাৰ আপুনি বাবাকেইজনক নধৰিলে, বাবাকেইজনক কেনেকৈ, বাবাক আৰু ধৰি পেলাই মানে আৰু এটা কেনেকুৱা এটা পৰিৱেশৰ সৃষ্টি হ'ল, মানে সেই পাপে চুব নিচিনা হ'ল, পাপে চুব নিচিনা নিচিনাই হ'ল। মই এইটো আৰু এভইড কৰিলোঁ, কৰাৰ পিছতে 500 টকা লৈ পেলাই তেওঁ গুচিয়ে গ'ল। এতিয়া কথাটো হ'ল যে উদ্ধৱ চন্দ্ৰ হলৈ ডাঙৰীয়াৰ পৰিবাৰ, তেখেতৰ পত্নী, তেখেতেও বেংকত চাকৰি কৰে, ঘৰত গৈ যেতিয়া এই ঘটনাটো ক'লে তেখেতে কি ক'লে? নাই মই ঘৰত জনোৱা নাই, আপোনাকো প্ৰথম জনাইছোঁ আজি। তেতিয়াহ'লে মানে হেৰি নহয়, এনেকুৱা নহয় যে দিনে মানে ৰাতি আন্ধাৰত এনেকুৱা ঘটনা ঘটে বা আগত পল্টন বজাৰত শুনিছিলোঁ এনেকুৱা ঘটনা ঘটে, দিনে পোহৰে গুৱাহাটীৰ মাজমজিয়াত একেবাৰে ভঙাগৰত এনেকুৱা ঘটনাও পঢ়া শুনা বেংকৰ উচ্চপদস্থ বিষয়াৰ লগতো হ'ব পাৰে, সেইকাৰণে অকণমান সাৱধান হ'ব। আৰু দ্বিতীয় কথাটো হ'ল যে আপোনাৰতো অৰ্থৰ অভাৱ নাই, হে আপোনাৰতো টকা পইচাৰতো অভাৱ নাই, হে তেতিয়াহ'লে সেই আৰু পইচাৰ লোভত কেলৈ পৰিলা বুলি কওকচোন। হে এইখনত বিশ্বাস এটা জন্মিলে আৰু, আপোনাৰ ৰুদ্ৰাক্ষৰ গুটি এটাও দিলে, দি পেলাই তেনেকুৱা এটা মানে মানে তেখেতৰ যিটো মানে উপস্থাপনা আছিলে, উপস্থাপনাত মই ভুল গৈ গ'লোঁ। অসমীয়া নে বাহিৰ বহিৰাজ্যৰ? বহিৰাজ্যৰে হ'ব, মোৰ তেনেকুৱা লাগিছে। চ' বহিৰাজ্যৰ বাবাই টকা বাঢ়িব বুলি বটুৱা দেখুৱাবলৈ গৈ তাৰপৰা দুখন 500 টকীয়া লৈ তাৰপিছত সেই 500 টকীয়া দুটা চেপি পানী উলিয়াই নাইকিয়া হৈ গ'ল। মানুহে কয় বিশ্বাসে মিলাই হৰি, সকলো বিশ্বাসে হৰি নিমিলায়, কেনেকুৱা কেতিয়াবা এনেকুৱা বাবাকো মিলায় যি বাবাই হয়তো আপোনাক ঠগিব, এনেকুৱাকৈ ঠগি বা আপোনাক লুটি লৈ গুচি যাব, সাৱধান হ'ব। হালৈধাৰ এইটো ঘৰত কোৱা নাই, আপোনাৰ এনেকুৱা অৱস্থা নহয় যেন ক'তো ক'বই নোৱাৰা অৱস্থা হয়, সেইকাৰণে এবাৰ চাব। অকল ফ্ৰড যে আপোনাৰ মানে ডিজিটেল ফ্ৰড হয় বা আপোনাৰ আজিকালি অনলাইন ফ্ৰড হয় বা পিন OTP এইবোৰ বিচাৰে সেনেকুৱা নহয়, মুখৰ ওচৰত থকা বাবাগৰাকীও 10 টকা দিয়াৰ পিছত আৰু অকণমান আশীৰ্বাদ দিয়াৰ নামত তেনেকুৱাকৈ উদ্ধৱ হালৈ ডাঙৰীয়া নিচিনা হ'ব পাৰে, অকণমান সাৱধান। আৰু বাকী আজি 76 ইণ্ডিপেণ্ডেন্স ডে, স্বাধীনতা দিৱস উদযাপন কৰক, স্বাধীন হওক, আৰু এনেকুৱা কিছুমান বাবা ভণ্ডামীৰ পৰাও স্বাধীন হওক নিজে। ধন্যবাদ।